students, welcome back to my class. মই Dr. Rajib Borah আৰু আজি আমি ইউনিট 4 ৰ লাষ্ট ক্লাসটো কৰিবলৈ গৈ আছো। খুব এটা সৰু ক্লাস হ'ব, 3 মিনি ক্লাস হ'ব। নো প্ৰবলেম, সোনকালে শেষ হৈ যাব। খুব বেছি 10 মিনিট। We are done. আমি শিকিম factors affecting respiration. কি বেলেগ factors আছে যে আমাৰ overall respiration process-টোক affect কৰিব পাৰে। আমি মেইনলি প্লান্টছৰ কথাতে পঢ়ি আছো দে প্লান্টছৰ ফোকাস কৰি পঢ়ি আছো মই এনিমেলছৰ কথা যদিও ৰিলেট কৰি তোমালোকক বুজাবলৈ চাও বাট একচুয়ালি উই আৰ ফোকাসিং মোৰ অন প্লান্টছ তো প্লান্টছত কেনেকৈ বেলেগ ফ্যাক্টৰছ আছে যি নেকি ৰেসপিৰেশন প্ৰসেছটোত এফেক্ট কৰিব পাৰে সেই বস্তুখিনি আজি ক্লাছত আমি ডিসকাস কৰিম তো देयर आर ভেৰিয়াছ ফ্যাক্টৰছ তাৰ ভিতৰতে আমি ব্ৰডলি দুটা ভাগত ভাগ কৰিব পাৰো এটা হল ইন্টাৰনাল ফ্যাক্টৰছ আৰু হল এক্সটাৰ্নাল ফ্যাক্টৰছ ইন্টাৰনাল ফ্যাক্টৰছত কি পাবা The amount of protoplasm and its state of activity influence the rate of respiration. Protoplasm মানে বুজি পোৱা নাই নপঢ়া তোমালোকে What do you mean by protoplasm? Cytoplasm? Nucleoplasm? Concept clear নাই নেকি? আমি পিছত পঢ়িম যেতিয়া সেল পঢ়ি থাকিম তেতিয়া আমি পিকচাৰ ক্লিয়াৰ কৰিম এতিয়া খালি বুজি লোৱা যে সেলৰ ভিতৰত মই কৈ দিও সেলৰ ভিতৰত নিউক্লিয়াছ আছে Yes নিউক্লিয়াছৰ ভিতৰৰ মালখিনি যিমানখিনি আছে সেইখিনি কম আমি নিউক্লিওপ্লাজম লিকুইড অংশখিনি আৰু নিউক্লিয়াছৰ বাহিৰত যোনখিনি এই লিকুইড পোৰশনখিনি আছে সেইখিনি কম আমি সাইটোপ্লাজম নিউক্লিওপ্লাজম প্লাস সাইটোপ্লাজম ইজ কল্ড প্রোটোপ্লাজম সিম্পল তো কি হয় এই লিকুইড অংশৰ কেনেকুৱা ষ্টেটটো কিমান এনাৰ্জি আছে কিমান তোমাৰ বেলেগ কম্পাউন্ড আছে যোনবিলাক নেকি ৰেজিস্ট্যান্টৰ এফেক্ট কৰিব নে ৰেসপিৰেশনটো এক্টিভ কৰিব ইনএক্টিভ কৰিব সেইবিলাকৰ ওপৰত ভিত্তি কৰি প্ৰটোপ্লাজমত থকা বেলেগ কেমিকেলৰ ষ্টেটৰ ওপৰত ভিত্তি কৰি আমাৰ ৰেসপিৰেশন প্ৰসেছটো এফেক্ট হ'ব পাৰে প্ৰথম কথা Internal factor আৰু এটা পৰিব যে concentration of respiratory substrate is proportional to the rate of respiration মই কৈছিল নহয় যে ৰেসপিৰেশনৰ কাৰণে কি raw materials লাগে সেই raw materials বিলাক যদি আছে বেছিকে আছে কমকে আছে হেতুৱে ডাইৰেক্টলি এফেক্ট কৰিব respiration process for example respiration কাৰণে আমাক গ্লুকোজ লাগে তুমি খাদ্যই খোৱা নাই respiration হ'বনে নহয় of course নহয় তোমাকৰ respiration কাৰণে বেলেগ কম্পাউণ্ডছ লাগে যোনবিলাক কেমিকেলছ যোনবিলাক এনজাইমছ হেবিলাক লাগে আৰু সেই এনজাইমছ বিলাক বনাই নাই তোমাৰ সেলৰ ভিতৰত হ'বনে respiration নহয় সো concentration of various substrate যোনবিলাক ইম্পৰ্টেন্ট সাবস্ট্ৰেট নহয় গ্লুকোজ আছে ফেটছ আছে প্ৰটিনছ আছে হেবিলাক তুমি খাব লাগিব ধুনিয়াকে সকলমে তেতিয়াহে respiration হ'ব আৰু তাৰ পৰা এনাৰ্জি ওলাব ক্লিয়াৰ let's go to external factors External factors of কথা যদি পাতা External factors of আমি পাম optimum temperature for respiration is 30 degrees Celsius যদি 30 degrees Celsius থাকে ওচৰে পাজৰ প্লান্ট বিলাকৰ of course plant ভেদে এটো temperature টো চেঞ্জ হ'ব পাৰে হয়নে কিন্তু optimum temperature বুলি কৈছে optimum মানে কি যোনটো দেখি perfect temperature সেই temperature টো around 30 degrees Celsius হয় এটা তোমালোকে কবা স্যাৰ তেতিয়া হলে আমাৰ এই বৰফৰ প্লান্ট বিলাক আছে হেতেটো ৰেসপিৰেশন কৰি আছে কেনেকৈ কৰিছে হেতে কৰিছে হেতৰ স্পেশাল মেকানিজম আছে হেতে সেই হিচাপত ৰেসপিৰেশন কৰিব পাৰে কিন্তু নরমালি যদি ওভাৰঅল প্লান্ট বিলাকৰ কথা কওঁ অপটিমাম টেম্পাৰেচাৰ ইজ 30 ডিগ্ৰী সেলসিয়াস এট লো টেম্পাৰেচাৰ এন্ড ভেৰি হাই টেম্পাৰেচাৰ ৰেট অফ ৰেসপিৰেশন ডিক্ৰিজেস দেখানে যদিও ৰেসপিৰেশন হৈ আছে ৰেট স্পীড টু কম বেছি হ'ব পাৰে ওকে ডান when sufficient amount of oxygen is available the rate of aerobic respiration will be optimum and anaerobic respiration is completely stopped this is called extinction point of course আমি দেখিছিলো যে অক্সিজেন হলেহে ৰেসপিৰেশন প্ৰসেছটো ধুনিয়াকে হ'ব পাৰে মানে স্যাৰ of course কাৰণ ৰেসপিৰেশন হলে আমাৰ ফুডৰ কমপ্লিট অক্সিডেশন হয় হয়নে ফুডৰ পৰা যোনখিনি একচুয়াল এমাউন্ট অফ এনাৰ্জি ওলাব লাগিছিল গুটেইখিনি এনাৰ্জি আমি ৰস উলিয়াই টানিব পাৰো যদি অক্সিজেন থাকে যদি অক্সিজেন নাথাকে of course anaerobic respiration হ'ব and the process is a little bit ইমান লাভদায়ক নহয় কাৰণ তাৰ পৰা আমি অকল দুটা এটিপি পাওঁ হয়নে সো অক্সিজেন প্ৰেজেন্ট থকাটো বহুত ইম্পৰ্টেন্ট এতিয়া অক্সিজেনৰ প্ৰেজেন্সটো আমি ইম্পৰ্টেন্সটো ক'ত দেখিবলৈ পাওঁ ইন দ্য ফাইনাল ষ্টেপ ইলেক্ট্ৰন ট্ৰান্সপোৰ্ট চেইন হয়নে আমি লাষ্ট ক্লাছত ডিসকাস কৰিছিলো ওকে হাই কনসেন্ট্ৰেচন অফ কাৰ্বন ডাইঅক্সাইড ৰিডিউসেস দ্য ৰেট অফ ৰেসপিৰেশন ওকে কাৰ্বন ডাইঅক্সাইড বেছিকৈ থাকিলে ৰেসপিৰেশন কমকে হ'ব দেখিছানে কিয় কাৰণ যদি কাৰ্বন ডাইঅক্সাইড বেছিকৈ আছে অলৰেডি
তো কাৰ্বন ডাই অক্সাইডখিনি ওলাই যাব নোৱাৰিব নহয় কাৰ্বন ডাই অক্সাইড সাইডত যদি লিফৰ এটো এটা লিফৰ সাইডত কাৰ্বন ডাই অক্সাইড এগালো অলৰেডি কনসেন্ট্ৰেশন বেছি আছে তো ৰেসপিৰেশনৰ কাৰণে যোনখিনি কাৰ্বন ডাই অক্সাইড ওলাই গৈ আছে সেইখিনি ওলাই যাব পাৰিবনে নোৱাৰে আৰু কাৰ্বন ডাই অক্সাইড যে বেছি ওলাই যাব নোৱাৰে সেই কাৰ্বন ডাই অক্সাইডখিনি লিফৰ ভিতৰত থাকিব এণ্ড কাৰ্বন ডাই অক্সাইড ইজ এ প্ৰডাক্ট আৰু আমি জানো যে প্ৰডাক্টে ইনহিবিট কৰিব ৰেসপিৰেশন তো this is a cause যে ৰেসপিৰেশনৰ rate to কমি যাব পাৰে in presence of high carbon dioxide concentration বুজি পালা a plant or tissue transferred from water to salt will increase the rate of respiration it is called salt respiration এটো এটা important কথা যে যেতিয়া water পা salt solution লৈ প্লান্ট বিলাক ট্ৰান্সফাৰ কৰা হয় তেতিয়া ৰেট অফ ৰেসপিৰেশন টু বাঢ়ি যায় আৰু দিস ইজ কল্ড সল্ট ৰেসপিৰেশন ৰেট অফ ৰেসপিৰেশন ডিক্ৰিজেস উইথ ডিক্ৰিজিং এমাউন্ট অফ ওয়াটাৰ প্ৰপাৰ হাইড্ৰেশন ইজ এসেনশিয়াল ফৰ এটো নৰ্মাল কথা হয়নে যদি ওয়াটাৰৰ কনসেন্ট্ৰেশন ওয়াটাৰৰ এমাউন্টটো কমি যায় তেতিয়া ৰেসপিৰেশনৰ এমাউন্টটো কমি যাব হয় নহয় ইয়েস অফ কোর্স কাৰণ গুটে প্ৰসেস বিলাকে স্লো ডাউন হৈ যাব তো ৰেসপিৰেশন ইজ আনাদাৰ মেটাবলিক প্ৰসেস হেতু প্ৰসেসও স্লো ডাউন হ'বই হ'ব light is an indirect factor affecting the rate of respiration of course light যদি না থাকে প্লান্ট বিলাকে ভালকে ফাংশন কৰিব নোৱাৰিব প্লান্টস বিলাকে সোৱা লাইট যদি না থাকে প্লান্টস বিলাকে ফটোসিনথেসিস কৰিব পাৰিবনে নোৱাৰে ফটোসিনথেসিস কৰিব নোৱাৰিলে গ্লুকোজ বনাব পাৰিবনে নোৱাৰে যদি গ্লুকোজ বনাব নোৱাৰে গ্লুকোজে নাই লিভাৰ ভিতৰত ৰেসপিৰেশন কাৰ হ'ব ৰেসপিৰেশন কৰিবলৈ তো সাবস্ট্ৰেট লাগিব গ্লুকোজে বনা নাই বিকজ লাইট নাই তো ৰেসপিৰেশনো নহব ৰেসপিৰেশন উইল decrease ঠিক আছে some chemical substance act as inhibitor যেনেকৈ cyanide আমি লাষ্ট ক্লাছত ধুনিয়াকৈ পঢ়িলো হয়নে কিছুমান কেমিক্যাল কম্পাউণ্ডে কিছুমান কেমিক্যালছে ৰেসপিৰেশন প্ৰসেসটো এফেক্ট কৰিব পাৰে ইনহিবিট কৰিব পাৰে cyanide যেনেকৈ আৰু কি আছিল cyanide আছিল এজাইড আছিল নাইট্ৰাছ অক্সাইড আছিল কাৰ্বন মনোক্সাইড আছিল যোনটো নেকি কমপ্লেক্স 4 টো ব্লক কৰে কমপ্লেক্স 1 কোনে ব্লক কৰিছিল ৰটেনন কমপ্লেক্স 2 কোনে ব্লক কৰিছিল মেলোনিড কমপ্লেক্স 3 কোনে ব্লক কৰিছিল পাহৰিলু কমপ্লেক্স 5 কোনে ব্লক কৰিছিল অলিগোমাইসিন সো এইবিলাক কিছুমান তোমালোকক লাষ্ট ক্লাছত মই ডিসকাস কৰাইছিলো চাই লবা এবাৰ wounding of plant organ stimulates the rate of respiration in that region wounding যেতিয়া হয় প্লান্টলত যেতিয়া কাট লাগে কোনোবাই গৰুৱে প্লান্টডাল খাই থৈ গুছি গল তেতিয়া কি হল হেখিনিত wound হল হয়নে প্লান্টডালৰ কষ্ট পাইছে ঘা লাগিছে তো সেইখিনি জায়গাত respiration process-টো বেছিকে হ'ব stimulates rate of respiration process basically কি হ'ব because হেখিনি হিল কৰিবলে এনাৰ্জি বেছি লাগিব আৰু এনাৰ্জি বেছি লাগিবলে কি কৰিব লাগিব আমি respiration process টো ইনক্ৰিজ কৰিব লাগিব কাৰণ এনাৰ্জি বেছি কেতিয়া পাবা যেতিয়া respiration ধুনিয়াকে বেছিকে হ'ব এটিপি বনিব তাৰ পৰা সো আই হোপ তোমালোকে বস্তুবিলাক লিংক কৰিব পাৰিছা কনসেপ্ট বিলাক এটা লগত এটা খাপ খুৱাব পাৰিছা এইবিলাক টপিক বিলাক বুজিবলে So thank you so much for watching my video. Jodi video to bhal pala please like the video, subscribe to my channel aru logor homoni share koriba hoine aru eta kotha koi thau tumaloke jodi exam related notes lage you can always check my website axomiabio.com juntu niki description ot link to dia ase tumaloke tar pora check koriba parba aru kiba jodi confusion thake you can always reach me in my telegram channel tat moi tumalokor kiba jodi confusion ase we can discuss there aru tumalokor jiman paru help koribole chesta korim thank you so much meet you in the next class bye bye